ওয়াও পুৰা মজা দেখিছে খুব টাং বন্ধু বান্ধৱসকল আজি মানে আপোনালোকক এটা ৰেচিপি দেখাম আৰু ৰেচিপিটো হ'ব ভেজ পোলাও ৰেচিপি ফাৰ্ষ্ট লৈ লোৱা হৈছে পিঁয়াজ আৰু এইফালে লং ইলাচি ডালচিনি আৰু লগত ইয়াত আছে কাজু আৰু খিচমিচ লৈ লোৱা হৈছে জহা চাউল এতিয়া এইখিনি ধুনীয়াকৈ পানীত তিয়াই লোৱা হ'ব লগতে আছে পৰ্ক আপোনালোকে দেখিব পাইছে পৰ্ক আছে কিন্তু পৰ্কটো মই যিহেতু নাখাওঁ সেই গতিকে মানে পৰ্কটো এক্সট্ৰাকে সিহঁতি যোনে খাব কিন্তু আজি ভেজ ৰেচিপিহে বনিব অনলি কুকাৰ পাতি লোৱা হৈছে চাউলো ৰেডি হৈ আছে এতিয়া দিয়া হৈছে তেল আৰু লগতে চাউলখিনি ধুই লোৱা হৈছে পিঁয়াজৰ কালাৰ পুৰা ৰঙা হৈ গ'ল এতিয়া দি দিয়া হৈছে কাজু আৰু খিচমিচ কৰি দিয়া হৈছে মিক্স মুছ একদম বঢ়িয়াকৈ চব তেজপাতো আছে মানে এটা ফ্লেভাৰ আহিবৰ কাৰণে এতিয়া দি দিয়া হৈছে মেইন জহা চাউলটো আৰু বাসমতি চাউলো ল'ব পাৰে আপোনালোকে কিন্তু আমি জহা চাউলে লৈছোঁ মানে অলপ কম দামী মাল খাইছোঁ আৰু বাসমতিটো অকণমান বেছি প্ৰাইজৰ হৈ যায় তো ইয়াতে চাওক ধুনীয়াকৈ সকলোবিলাক দি এতিয়া অকণমান মিক্স কৰি দিয়া হ'ব মিক্স কৰাটো যদি ভাল নহয় তেতিয়াহ'লে মানে আঠা নিচিনা তলত লাগি যায় মানে দেৰি যায় অলপ সেইটো কাৰণে এইটো এটা প্ৰব্লেম অলপ দেৰিলে খাই ভালে লাগে বাৰু কিন্তু বেছিকৈ দেৰিলে বেয়া লাগিব খাই পানীটো দি দিয়া হৈছে কাৰণ পানীটো নিদিলে মানে দেৰি যাব গতিকে পানীটো দিবই লাগিব কিন্তু পানী পৰিমাণটো অকণমান চাই চিতি দিব লাগে অলপ বেছিকৈ দিব লাগে পোলাওৰ লগতে মানে চব্জি আছিলে বুলি কৈছোঁ তো ইয়াতে চানা তানা আছে কিবা কিবি আৰু লগতে ৰঙালাও আছে ৰঙালাও এফালে বনি ৰেডি হৈ আছে এইখিনি তো এইখিনি মিলাই আমি খাব লাগিব আজি একদম মজা গোন্ধাইছে নে কচোন বঢ়িয়া একদম বঢ়িয়া মানে একদম স্মেলটো একদম ধুনীয়া আহিছে মানে কি বনি ৰেডি হৈ গ'ল নেকি ৰেডি হা ৰেডি চাওঁ খুলি দিয়া ৱাও পুৰা মজা দেখিছে এতিয়া আৰু খোৱাহে কথা অলপ টেষ্ট কৰি চাওঁ বুলি ভাবিছোঁ এতিয়া লৈ লৈছোঁ ধুনীয়াকৈ বলক অলপ টেষ্ট কৰি চাওঁ ঠিক আছে ইয়াৰ লগত চব্জি থাকিব বাৰু চব্জিখিনি বেলেগকৈ আছে কিন্তু মই একেবাৰে এনেকৈ টেষ্ট কৰি চাওঁ বিশেষকৈ মানে খিচমিচ আৰু মানে কাজুৰ যিটো মানে ফ্লেভাৰ সেইটো পূৰা আহিছে মজা লাগিছে অলপ চক এইটো অলপ ডেৰা টাইপ হৈ গৈছে দেখিছে এইটো অকণমান ডেৰা হৈ গৈছে এইটো কাৰণে বিশেষকৈ ভাল লাগিছে এইটো মানে পোলাও সেইটোৱে চবচে মজা বঢ়িয়া ইয়াত অকণমান চব্জি আৰু অলপ গ্ৰেভি দি দিলে ফেণ্টাষ্টিক লাগিব বঢ়িয়া